নমস্কাৰ ছাৰ বাইদেউসকল স্বাগতম জনাইছোঁ আপোনালোকক আমাৰ আজিৰ এটা নতুন ভিডিঅ'লৈ এই ভিডিঅ'টিত আপোনালোকক দেখুৱাম শিক্ষা সেতু প'ৰ্টেলত আপোনালোকে কেনেদৰে কেজুৱেল লীভ এপ্ৰুভ কৰিব ইতিমধ্যে আপোনালোকে গম পাইছে যে শিক্ষা সেতু এপটো আপডেট কৰা হৈছে আৰু এতিয়াৰে পৰা যদি কোনো শিক্ষক বা শিক্ষয়িত্ৰীয়ে শিক্ষা সেতুত কেজুৱেল লিভৰ বাবে এপ্লাই কৰে তেনেহ'লে বিদ্যালয়ৰ প্ৰধানে তেওঁৰ কেজুৱেল লিভৰ এপ্লিকেশ্যন এপ্ৰুভ বা ৰিজেক্ট কৰিব লাগিব আৰু এই গোটেই কামখিনি কৰিব লাগিব শিক্ষা সেতু প'ৰ্টেলত যেতিয়ালৈকে আপোনালোকৰ লীভ এপ্লিকেশ্যনখন এপ্ৰুভ বা ৰিজেক্ট কৰা নহয় তেতিয়ালৈকে শিক্ষা সেতু এপত আপোনালোকৰ লীভ ষ্টেটাছ পেণ্ডিং দেখুৱাই থাকিব যিহেতু কেজুৱেল লিভৰ এপ্লিকেশ্যন ৰিজেক্ট কৰাৰ কোনো প্ৰশ্নই নুঠে গতিকে শিক্ষা সেতু প'ৰ্টেলত গৈ কেজুৱেল লিভৰ এপ্লিকেশ্যনখন এপ্ৰুভ কৰিব লাগিব আৰু তাৰপিছতে শিক্ষা সেতু এপত আপোনালোকৰ কেজুৱেল লিভৰ এপ্লিকেশ্যনৰ ষ্টেটাছ এপ্ৰুভ দেখুৱাব এই কামখিনি আপোনালোকে নিজেও শিক্ষা সেতু প'ৰ্টেলত কৰিব পাৰিব কিন্তু যিহেতু বিদ্যালয়ৰ এগৰাকী প্ৰধান আছে গতিকে আপোনালোকে এই কামখিনি নিজে নকৰি তেওঁৰ হতুৱাই কৰাটো সমীচীন হ'ব এই ভিডিঅ'টিত মই আপোনালোকক শিক্ষা সেতুত কেজুৱেল লিভৰ এপ্লিকেশ্যন কেনেদৰে এপ্ৰুভ কৰিব লাগে সেই গোটেইখিনি কথা ষ্টেপ বাই ষ্টেপ দেখুৱাবলৈ চেষ্টা কৰিম গতিকে আশা কৰিছো আপোনালোকে ভিডিঅ'টি অকণো স্কিপ নকৰাকৈ শেষলৈকে সম্পূৰ্ণকৈ চাব ইয়াতে আপোনালোকে মনত ৰাখিব এই কামখিনি আপোনালোকে শিক্ষা সেতু এপত কৰিব নোৱাৰে তাৰ কাৰণে আপোনালোকে গুগল ক্ৰম ব্ৰাউজাৰত গৈ শিক্ষা সেতু প'ৰ্টেলত কৰিব লাগিব ত' তাৰ কাৰণে আপোনালোকে প্ৰথমতে গুগল ক্ৰম ব্ৰাউজাৰলৈ গৈ তাত চাৰ্চ কৰি দিব চিক্সা চেটু ডট আছাম ডট জি অ' ভি ডট ইন আৰু যেতিয়া আপোনালোকে তেনেদৰে চাৰ্চ কৰি দিব তেতিয়া শিক্ষা সেতু অসমৰ যিটো ৱেব প'ৰ্টেল আছে সেই প'ৰ্টেলটো আপোনালোকৰ আগত এনেদৰে খোল খাই যাব ইয়াতে স্ক্ৰীণত আপোনালোকে দেখা পাইছে এইটো হৈছে শিক্ষা সেতু প'ৰ্টেলৰ হোম পেজ আৰু ইয়াতে তলৰ পিনে আপোনালোকে যাব তো তাত আপোনালোকে লগ ইন অপশ্যন পাই যাব তো ইয়াতে লগ ইনত আছে এণ্টাৰ ইউজাৰ নেম আৰু পাছৱৰ্ড ত' ইয়াতে আপোনালোকে নিজৰ বিদ্যালয়ৰ ডাইস্কোডটো বহুৱাই দিব ইউজাৰ নেমত আৰু লগতে পাছৱৰ্ডটো দি দিব তাৰপিছত চিলেক্ট ডিষ্ট্ৰিক্ট ইয়াতে আপোনালোকে যিখন জিলাত কৰ্মৰত হৈ আছে সেই জিলাখন চিলেক্ট কৰি দিব আৰু তাৰপিছত তলৰ পিনে এটা কেপচা আছে ইয়াতে কেপচাটো যিধৰণে দিয়া হৈছে ঠিক তেনেধৰণে আপোনালোকে ইয়াতে বহুৱাই দিব আৰু তাৰপিছত লগ ইনত ক্লিক কৰি দিব আৰু লগ ইনত ক্লিক কৰাৰ পিছত আপোনালোকে এনেদৰে দেখা পাব আৰু ইয়াতে আহিছে চেঞ্জ পাছৱৰ্ড ত' ইয়াতে আপোনালোকৰ কৰিবলগীয়া একো নাই ওপৰৰ পিনে আপোনালোকে তিনিটাত আঁচ দেখা পাইছে ত' তাত আপোনালোকে ক্লিক কৰি দিব আৰু তাত ক্লিক কৰাৰ পিছত আপোনালোকৰ আগত বহুকেইটা অপশ্যন খোল খাই যাব ইয়াতে আপোনালোকে দেখা পাইছে ডেচবৰ্ড স্কুল মেনেজমেণ্ট টিচাৰ এণ্ড ষ্টাফ এনেকুৱাকৈ বহুকেইটা অপশ্যন আছে ত' ইয়াতে ইয়াতে আছে টিচাৰ এণ্ড ষ্টাফ ত' কেজুৱেল লিভৰ এপ্লিকেশ্যন এপ্ৰুভ কৰিবলৈ আপোনালোকে টিচাৰ এণ্ড ষ্টাফত ক্লিক কৰি দিব আৰু যেতিয়া টিচাৰ এণ্ড ষ্টাফত ক্লিক কৰি দিব তেতিয়া আপোনালোকে আকৌ বহুকেইটা অপশ্যন দেখা পাব ত' ইয়াতে অপচন মই আপোনালোকক স্ক্ৰীণত দেখুৱাই দিছো ইয়াতে তলৰ পিনে আপোনালোকে চাব একেবাৰে তলৰ পিনে আছে ষ্টাফ লীভ এপ্ৰোভেলচ ত' তাত আপোনালোকে ক্লিক কৰি দিব আৰু তাত ক্লিক কৰাৰ পিছত আপোনালোকৰ আগত কেজুৱেল লিভৰ পেণ্ডিং হৈ থকা এপ্লিকেশ্যন এনেদৰে খোল খাই যাব ত' ইয়াতে আপোনালোকে দেখা পাইছে মই যিখন বিদ্যালয়ৰ লগ ইন কৰিছোঁ সেই বিদ্যালয়খনৰ কেৱল মাত্ৰ এগৰাকী শিক্ষকৰ ষ্টেটাছ পেণ্ডিং হৈ আছে ত' ইয়াতে আপোনালোকে দেখা পাইছে চিৰিয়েল নম্বৰ ওৱান আছে ত' ডিষ্ট্ৰিক্ট ব্লক ক্লাষ্টাৰ স্কুল ইউডাইজ এই গোটেইখিনি ডাটা আপোনালোকে ইয়াতে দেখা পাব এইখিনি মই বিশেষ কাৰণত হাইড কৰি দিছোঁ ত' আপোনালোকে ইয়াতে ছাইডৰ পিনে যাব আৰু তাৰপিছত আপোনালোকে ইয়াতে দেখা পাব ষ্টাফ নেম লীভ ডেট লিভ টাইপ পাৰপ'জ এটাচমেণ্ট পেণ্ডিং লিভছ ত' ইয়াতে আপোনালোকে গোটেইখিনি ডাটা পাই যাব যিগৰাকী শিক্ষক বা শিক্ষয়িত্ৰীয়ে চি এলৰ কাৰণে এপ্লিকেশ্যন কৰিছে ডেটৰ সৈতে গোটেইখিনি ডাটা পাই যাব আৰু ইয়াতে আপোনালোকে দুটা অপশ্যন দেখা পাইছে সেইকেইটা হৈছে এটাচমেণ্ট আৰু পেণ্ডিং লিপচ ইয়াতে এটাচমেণ্টৰ তলৰ পিনে আছে ভিউ ইয়াতে যদি আপোনালোকে ভিউত ক্লিক কৰে তেনেহ'লে চি এলৰ কাৰণে যিখন এপ্লিকেশ্যন শিক্ষা সেইটো এপত আপলোড কৰা হৈছিল ত' সেইখন দেখা পাব আৰু লগতে পেণ্ডিং লিপচত ক্লিক কৰিলে এনেদৰে আপোনালোকে যিগৰাকী শিক্ষক বা শিক্ষয়িত্ৰীয়ে চি এলৰ কাৰণে এপ্লাই কৰিছিল তেওঁ যিকেইদিনৰ কাৰণে এদিন অথবা দুদিন যিমান দিনৰ কাৰণে চি এল এপ্লাই কৰিছিল সেইকেইদিন বাদ দি এভেইলেবল লিভ কেইদিন আছে বা কেইদিন বাকী আছে সেই গোটেইখিনি তথ্য ইয়াতে দেখা পাব তো ইয়াতে এটাচমেণ্ট অথবা পেণ্ডিং লিভছৰ ক্ষেত্ৰত আপোনালোকৰ কৰিবলগীয়া একো নাই আপোনালোকে আৰু অকণমান ছাইডৰ পিনে যাব তো এতিয়া আপোনালোকে ইয়াতে দেখা পাইছে ষ্টেটাছ পেণ্ডিং হৈ আছে আৰু লগতে কাষৰ পিনে আছে একশ্যন এপ্ৰুভ আৰু ৰিজেক্ট ত' ইয়াতে যিহেতু বৰ্তমানলৈকে চি এল অৰ এপ্লিকেশ্যনখন এপ্ৰুভ অথবা ৰিজেক্ট কৰা হোৱা নাই গতিকে ষ্টেটাছ পেণ্ডিং দেখুৱাই আছে কেজুৱেল লিভৰ এপ্লিকেশ্যনখন এপ্ৰুভ কৰিবলৈ ইয়াতে আপোনালোকে এপ্ৰুভত ক্লিক কৰি দিব আৰু যেতিয়া এপ্ৰুভত ক্লিক কৰি দিব তেতিয়া আপোনালোকে এনেদৰে এখন পপ আপ উইণ্ডো দেখা পাব আৰু ইয়াতে আহিছে আৰ ইউ চি ইউৰ ইউ ওৱান টু এপ্ৰুভ লিভ ফ'ৰ আৰু তলৰ পিনে যিগৰাকী শিক্ষক বা শিক্ষয়িত্ৰীয়ে কেজুৱেল লিভৰ কাৰণে এপ্লাই কৰিছিল তেওঁৰ নামটো দেখা পাব আৰু ইয়াতে তলৰ পিনে আছে ৰিজন আৰু তাৰ ঠিক তলতে আছে এণ্টাৰ তো এণ্টাৰত আপোনালোকে ক্লিক কৰি দিব আৰু ইয়াতে শিক্ষক বা শিক্ষয়িত্ৰীগৰাকীয়ে কি কাৰণে চি এল এপ্লাই কৰিছিল তেওঁৰ এপ্লিকেশ্যনখনত কি কাৰণ উল্লেখ কৰিছে সেই কাৰণটো ইয়াতে উল্লেখ কৰি দিব আৰু তাৰপিছত তলৰ পিনে থকা ছাবমিটত ক্লিক কৰি দিব আৰু যেতিয়াই আপোনালোকে ছাবমিটত ক্লিক কৰি দিব তেতিয়া সেইগৰাকী শিক্ষক বা শিক্ষয়িত্ৰীৰ চি এলৰ এপ্লিকেশ্যনখন এপ্ৰুভ হৈ যাব আৰু তাৰপিছত আপোনালোকে শিক্ষা সেইটো এপতো তেখেতৰ লীভ ষ্টেটাছ এপ্ৰুভ দেখা পাব ত' এনেদৰেই আপোনালোকে শিক্ষা সেতু প'ৰ্টেলত গৈ এগৰাকী শিক্ষক বা শিক্ষয়িত্ৰীৰ চি এলৰ এপ্লিকেশ্যন এপ্ৰুভ বা ৰিজেক্ট কৰিব পাৰিব ত' ছাৰ বাইদেউসকল আশা কৰিছোঁ আপোনালোকে এই গোটেইখিনি কথা ভালদৰে বুজি পাইছে এই ভিডিঅ'টি চোৱাৰ পিছত নিশ্চয়কৈ আপোনালোকে অতি সহজে শিক্ষক বা শিক্ষয়িত্ৰী এগৰাকীৰ কেজুৱেল লিভৰ এপ্লিকেশ্যন এপ্ৰুভ অথবা ৰিজেক্ট কৰিব পাৰিব ত' আজিৰ ভিডিঅ'টিত মই আপোনালোকৰ কাৰণে এইখিনিয়ে লৈ আহিলোঁ ভিডিঅ'টি ভাল লাগিলে লাইক কৰি দিব আৰু লগতে সকলো শিক্ষাগুৰুৰ সহায় হোৱাকৈ এই ভিডিঅ'টি শ্বেয়াৰ কৰি দিব ধন্যবাদ